Madhurima. Agbarhaise Sunfresh Dairy Whitener. Scalp Plus Shampoo. Lia Agarbatti. Shaktihali aru Husto Horiror Babe. Ayurin Nutrigrain. TVS Apache RTR. Aru Cycle Pure Agarbatti. নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে সৌন্দৰ্য বিশেষজ্ঞ ভানু শর্মা সৌন্দৰ্যজনিত যিকোনো সমস্যাৰ সমাধান আপোনালোকে ভানু শর্মাৰ পৰা লব পাৰিব গতিকে দেই নকৰি খুদকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰ কেটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া হক অনুষ্ঠানটিত আজিৰ অতিথি স্বাগতম জনাও ভানুবা অনুষ্ঠানটিলৈ স্বাগতম জনাইছো থ্যাংক ইউ আৰু সৌন্দৰ্যজনিত সমস্যাৰ সমাধান লম লগতে আপুনি আছে যিহেতু বিউটি টিপছ লম প্ৰথমতে জানিবলৈ বিচাৰিম বতৰ পৰিৱৰ্তন হৈছে এতিয়া লাহেকে গৰমৰ পৰা ঠাণ্ডা আৰম্ভ হবলৈ হৈছে গতিকে এনেকুৱা বতৰত আমি আমাৰ ছাল চুলিৰ বা সম্পূৰ্ণ আমাৰ অৱয়বৰ যত্ন কিদৰে আমি ল'ব পাৰিম প্ৰথমতে জানিবলৈ বিচাৰিম যিহেতু শৰৎকালত কি হয় আমাৰ বহুতৰে চুলি সৰে গতিকে শৰৎকালৰ আমাৰ খেৱালি ফুলপাখৰু মানে সকলোৰে প্ৰিয় আৰু শেৱালি ফুলৰ পৰাও সৌন্দৰ্য চৰ্চা কৰিব পাৰি সৌন্দৰ্য চৰ্চাৰ ভিতৰত শেৱালি ফুলৰ দ্বাৰা কৰিবলৈ হ'লে শেৱালি ফুল আৰু শেৱালি ফুলৰ যিবোৰ কোমলীয়া পাতটো মিক্সিত পেষ্ট কৰি দিলোঁ আৰু তাৰ লগত আমি তাৰ যিটো ৰস ওলাব ৰসটো আমি ডাইৰেক্ট মানে লগাব পাৰি চুলিগুৰিত আৰু নতুবা সেয়া যদি আমি আমলখিৰ পাউডাৰ লগত মিহলাই পেলাই চুলিগুৰিত লগাই থৈ দিলোঁ 15-20 মিনিট ৰাখিলোঁ তাৰপিছত ধুই দিলোঁ তেতিয়াহ'লে চুলিৰ গুৰিটো পৰিষ্কাৰ হৈ যাব আৰু চুলি সৰাটো কমি যাব গতিকে সেইটো এটা খুব বেছি ভাল উপায় শেৱালি ফুলৰ পাতটো অতি সোনকালে মানে হেয়াৰ ফলটো মানে ৰিকভাৰী কৰে আৰু দ্বিতীয়তে হৈছে আমাৰ স্কিনখন এইটো সময়ত আমাৰ বজাৰত যথেষ্ট পৰিমাণে খুব বেছি কমলা ওলায় গতিকে কমলাৰ দ্বাৰা আমি কৰিব পাৰোঁ যেনে ৰঙালাও খুব বেছি ওলায় ৰঙালাওটো ইনষ্টেণ্ট গ্ল' হোৱা বুলি কয় ইনষ্টেণ্ট গ্ল' হ'ব লাগিলে প্ৰথমতে ৰঙালাও এটুকুৰা ল'ব লাগে ধুনীয়াকৈ কাটি ভালদৰে ধুই পেলাই আমি অকণমান বইল কৰিব লাগে কম পানীত বইল কৰি পিটিকা কৰি ল'ব লাগে আৰু তাৰ লগত যদি ড্ৰাই স্কিন হয় তেতিয়াহ'লে কণীৰ কুহুমটো আৰু যদি অইলি স্কিন হয় কণীৰ বগা অংশখিনি সেই মিশ্ৰণটো কৰি মিহলাই তাত অকণমান ডালচেনি পাউডাৰ দি দিব লাগে ডালচেনি পাউডাৰ কি কয় আমাৰ ব্লাড মানে ষ্টিমুলেট কৰে তাৰ ফলত কি হয় আমাৰ যিবোৰ ডেড চেল আছে ডেড চেলবোৰ ওলাই যায় আৰু অকণমান দৈ দিব লাগে দৈ ডালচেনি আৰু যিটো কমলাৰ ৰসটোও দিব পাৰি বা কমলাৰ বাকলি গুড়িও দিব পাৰি মিহলাই পেলাই মুখত লগাব লাগে ডিঙিত হাতত আমি লগালোঁ 15-20 মিনিট লগালোঁ তাৰপাছত ধুই দিলোঁ তাৰ ফলত কি হয় আমাৰ যিটো ছালৰ মানে শ্বাইনটো আহে কমলা ৰসৰ দ্বাৰা যিবোৰ ডেড চেলটক গুড়ি লেতেৰাসমূহ আছে লেতেৰাসমূহ উলিয়াই অনাত সহায় কৰে আৰু ডালচেনিটো ষ্টেমিলেট কৰে আৰু ইয়াৰ উপৰিও আমাৰ যিটো ৰঙালাও আছে ইনষ্টেণ্ট গ্ল' কৰে গতিকে এইটো এটা আমাৰ খুব বেছি ভাল উপায় তেতিয়া আমি সদায়তো আমাৰ পাৰ্লাৰত যোৱা সম্ভৱ নহয় গতিকে আমি যেতিয়া ক'ৰবাত বিয়া বা পাৰ্টি এতিয়া যিহেতু ফেষ্টিভ মুড হৈ আছে ফেষ্টিভ মুডত সকলোৱে খুব ধুনীয়াকৈ যাব বিচাৰে যেতিয়া ফেষ্টিভ মুডত যোৱাৰ আগতে আমি এই প্ৰলেপটো যদি লগাই পেলাই মুখত 15-20 মিনিট ৰাখি তাৰপিছত যদি আমি মেকআপ কৰোঁ মেকআপটো একদম বহি যায় খুব ধুনীয়া একেবাৰে ফ্ল'লেছ হৈ যায় আৰু তেতিয়া মানে মানুহে ধৰিব নোৱাৰে যে ইমান ধুনীয়া স্কিন এখন কেনেকৈ হ'ল সেই ফিলটো আহে আৰু এই সময়ত আমি খাব লাগে স্পেচিয়েলি আমলখি খুব ভালকৈ পোৱা যায় যেনে কিছুমান ঠাইত এই অলপতে গৈছিলোঁ মণিপুৰত কি ধুনীয়া আমলখি সৰু সৰুকৈ কাটি জলকীয়া পিঁয়াজ জলকীয়া আৰু তেল নিমখ দি পেলাই ধুনীয়াকৈ পাণখিলাৰ নিচিনা থৈ দিছে সেইটো খাইছোঁ সঁচাকেই সেইটো একদম হাৰ্বেল বস্তু খায়ো ভাল লাগিছে আৰু আমলখিটোৱে আমাৰ চুলি সৰা কমাই ৰাখে বয়সটো কমাই ৰাখে হজম শক্তি বঢ়াই খুব ধুনীয়া কৰে স্কিনখন স্মুথ কৰি দিয়ে গতিকে সেই আমলখিও যদি আমি এই সময়ত খাওঁ তেতিয়া আমাৰ যথেষ্ট উপকাৰ হয় নিশ্চয় আৰু আপুনি চুলিৰ কথা কৈছিলে চুলিৰ আপোনাৰ চফা হোৱাৰ চুলিৰ গুৰি চফা হোৱাৰ কথা কৈছিলে চুলি সৰাৰ সমস্যাৰ সমাধানৰ কথা কৈছিলে কিন্তু আৰু এটা কথা চুলিৰ বিষয়ে জানিবলৈ বিচাৰিম এনেকুৱা বতৰত চুলি খুবেই ড্ৰাই হয় ৰুক্ষ হৈ যায় গতিকে চুলি হেল্ডি কৰি ৰখাৰ কাৰণে কিবা ঘৰুৱা দিহা দিব পাৰিব নেকি হয় হেল্ডি ৰখাৰ কাৰণে মই এই আমলখিটো খাবলৈ ক'লোঁ ইয়াৰ উপৰিও আমি খাব পাৰোঁ কমলা ভিটামিন চি খুব প্ৰয়োজনীয় আৰু যেনেকৈ আমাৰ হেৰি আছে বিশেষকৈ
রঙালাউ গুটিটো গুটিটো জিঙ্ক থাকে জিঙ্ক থকার ফলত কি হয় আমার চুলি মানে শাইন এটা দিয়ে চুলি সরা বন্ধ হয় রিপেয়ারিং হয় তার সূর্যমুখী ছালর গুটিটো খুব ভাল ফ্লেক্সিড হেয়া খুব বেশি ভাল আমি হেয়া যদি খাও চুলি গ্রোথটো খুব বেশি ভাল হয় চুলি সরাটো একদম ইমিডিয়েটলি বন্ধ হয় তিল আমি খাব পাৰোঁ এই সময়ত খোৱাৰ ভিতৰত আৰু চুলিখিনি যদি আমি শাইন আনিব বিচাৰোঁ তেতিয়াহ'লে আমাৰ যিটো গাখীৰৰ ক্ৰীম আছে গাখীৰৰ ক্ৰীমৰ লগত এতিয়া কৰ্দৈ আছে যথেষ্ট পৰিমাণে কৰ্দৈ ৰস আৰু যিটো গাখীৰৰ ক্ৰীম তাত কণী কুহুম দুটা যদি মিহলাই 15-20 মিনিট বা হাফ এন আৱাৰ লগাই পেলাই এটা শ্বাৱাৰ কেপ পিন্ধি তাৰপিছত সালফেট ফ্ৰী শ্বেম্পুৰ দ্বাৰা যদি আমি শ্বেম্পু কৰি দিওঁ তেতিয়া আমাৰ কি হয় চুলিখিনি খুব বেছি শ্বাইন আহে গ্ল' আহে চুলি সৰাটো বন্ধ হৈ যায় তেতিয়া আমাক শ্বেম্পুৰ বেছি প্ৰয়োজন নহয় এইটো আমি যদি আমি ৰেগুলাৰলি কৰোঁ তেতিয়াহ'লে আমাৰ চুলিৰ মানে যিবোৰ স্প্লিট এণ্ড হোৱাৰ চান্সেছটো থাকে স্প্লিট এণ্ড নহয় গতিকে সকলো ক্ষেত্ৰত এইকেইটা বস্তু খুব বেছি ভাল আৰু আমি অকণমান য়োগা কৰিলে খুব বেছি ভাল বা নতুবা আমি খোজকাঢ়িব পাৰোঁ খোজকাঢ়িলেও খুব বেছি ভাল খোজকাঢ়িলেও ব্লাড চাৰ্কুলেশ্যন হয় চুলি সৰাটো কমি যায় ষ্ট্ৰেছ লেভেলটো মেইন আমাৰ প্ৰথমতেই দেখা দিয়ে চুলিখিনিত আমাৰ ষ্ট্ৰেছ লেভেল যেতিয়া আমাৰ চুলিখিনি খুব বেছি ড্ৰাই হয় চুলি ছিঙি যায় ফেজাইল হয় জানিব লাগিব যে আমাৰ ষ্ট্ৰেছ লেভেলটো খুব বেছি হাই হৈছে আমাৰ খাদ্যৰ মানে বেয়া হৈছে বিশেষকৈ বেলেঞ্চ ডায়েটটো কৰিব লাগে ফাষ্টফুড খাব নালাগে চাহ কফি মানে ৰেড মিটটো আমি খোৱাৰ পৰা বিৰত থাকিব লাগে যেতিয়া আমাৰ খাদ্যৰ তালিকাখন মানে বেছটো ভাল থাকে তেতিয়া আমাৰ চুলিখিনি কেতিয়াও নখৰে ষ্ট্ৰেছটো তাত নহয় তাৰপিছত আমি যেতিয়া এই য়োগা এক্সাৰচাইজ ডান্স যি ভাল পাওঁ আমি তাকে যদি কৰি থাকোঁ তেতিয়াও আমাৰ কোনো ধৰণৰ ষ্ট্ৰেছ লেভেলটো নাবাঢ়ে গতিকে আমাৰ কি হয় তেতিয়া চুলিখিনি খুব বেছি ধুনীয়া হৈ থাকে আৰু এই সময়ত আমাৰ যিহেতু খুব বেছি চুলি সৰে যিহেতু আমাৰ গৰমৰ পৰা ঠাণ্ডালৈ আহিছে কেতিয়াবা আমাৰ বহুত কাৰণতো চুলি সৰিব পাৰে কিন্তু এইটো মেইন কাৰণ হৈছে আমাৰ গৰমৰ পৰা ঠাণ্ডা যেতিয়া চেঞ্জ হয় বতৰ চেঞ্জ হয় বতৰ চেঞ্জ হ'লে আমাৰ চুলি খুব বেছি সৰে গতিকে এই সময়খিনি আমি চুলিত চকলেট স্পাটো কৰিব পাৰোঁ চকলেট স্পাটো খুব বেছি ভাল গোল্ড স্পা কৰিব পাৰোঁ মিৰাকল স্পা কৰিব পাৰোঁ যদি যাৰ সময় নাই আৰু যদি সকলোৱে ঘৰুৱা দিহা কৰিব বিচাৰে তেতিয়া ঘৰুৱা দিহাৰ ভিতৰত মই ক'ম এভাকাডোটো আজিকালি পোৱাই হৈছে এভাকাডো ইউজ কৰিব পাৰে নতুবা আমাৰ চালকুঁৱৰী যিটো জেল আছে চালকুঁৱৰী পকা কল আৰু বিশেষকৈ বাদামৰ পেষ্ট এই তিনিটাও যদি আমি মিহলাই পেলাই মিক্সিত পেষ্ট কৰি পেলাই সেয়া যদি আমি দৈৰ লগত মিহলাই লগাওঁ তেতিয়াও চুলিখিনি খুব বেছি শ্বাইন দিব মানে খুব বেছি ধুনীয়া হৈ থাকে কাৰণ আজিকালি মেক্সিমামে আইৰণ ব্যৱহাৰ কৰে ষ্ট্ৰেটেনাৰ ব্যৱহাৰ কৰে গতিকে সেয়া যেতিয়া ব্যৱহাৰ কৰে এটা সময়ত কি হয় সেই আইৰণখিনি নাথাকে চুলিখিনি ফুলি যায় চুলিখিনি ছিঙি যায় খুব ফেজাইল হৈ যায় গতিকে তেনে ক্ষেত্ৰত আমি কি কৰিব লাগে আমি সাধাৰণতে এই এনেকুৱা ধৰণৰ প্ৰলেপসমূহ ব্যৱহাৰ কৰিব লাগে নতুবা এনেকুৱা স্পা আমি কৰিব পাৰোঁ তেতিয়াও খুব বেছি ধুনীয়া লাগে এইদৰে কৰিলে চুলি একেবাৰে চিকচিকাই থাকিব নিশ্চয় আৰু এইখিনিতে আৰু এটা কথা সুধিবলৈ বিচাৰোঁ চুলি ঘন হোৱাটো সকলোৱে বিচাৰে আৰু ঘন যদি কোনোবাই কৰিবলৈ বিচাৰিছে সেয়া নিশ্চয় সৰুৰে পৰা যদি আমি চুলিৰ ভালদৰে যত্ন লওঁ ঘৰুৱা দিহা কিবা কিবি আমি যদি কৰি থাকোঁ তেনেহ'লে চুলি ঘন হৈ থাকে আৰু পিছলৈও বহুত ধুনীয়া চুলি হয় চুলি গুচা আৰু সকলো মাতৃয়ে নিজৰ শিশুটিৰ কাৰণে ছোৱালীগৰাকীক শিশু যাৰ আছে তেওঁলোকে নিশ্চয় ঘন চুলি হোৱাটো বিচাৰিব গতিকে তেনেধৰণে যদি কোনোবাই কৰিবলৈ বিচাৰে মাতৃগৰাকীয়ে নিজৰ শিশুটিৰ কাৰণে ঘন চুলিৰ বাবে কি কৰিব পাৰে আমি জানিম প্ৰশ্নটোৰ উত্তৰটো লওঁ ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে মই নেহাই কৈছিলোঁ গুৱাহাটীৰ পৰা নেহা ক'ব কি জানিবলৈ বিচাৰিছে আজি বাইদেউ খুব ভাল লাগিছে থেংক ইউ আৰু কি কয় ভানু বাইদেউকো ভাল লাগিছে ধন্যবাদ আৰু মই জানিব বিচাৰিছিলো যে মোৰ মুখত বহুত পিম্পলছ উঠিছে হয় আৰু এতিয়া ৰ'দৰ ফলত বহুত কলা পৰি গৈছে তো কি উপায় আছে এনেকুৱা জানিব বিচাৰিছিলো নিশ্চয় জনাব এই বিষয়ে ধন্যবাদ ফোনটোৰ বাবে প্ৰথমতে যিহেতু খুব বেছি পিম্পুলছ হয় পিম্পুলছ এইটো সময় বতৰৰ কাৰণে খুব বেছি হোৱা দেখা যায় আমি পিম্পুলছ এটা সাধাৰণতে খুব বেছি ইমিডিয়েটলি কৰিবলৈ কাৰণ এই সময় ফেষ্টিভ মুড মই আগতেই কৈছোঁ ফেষ্টিভ মুডত আমি সদায় মেকআপ লওঁৱেই চি চি ক্ৰীম ডি ডি ক্ৰীম বেবি ক্ৰীম যিয়েই নহওক আমি লগাওঁৱেই গতিকে তেনে ক্ষেত্ৰত আমাৰ পোৰ্চবিলাক ব্লক হৈ যায় গতিকে তাক আমি যদি ক্লিন কৰিব লাগে প্ৰথমতে আমি কৰ্দৈ ৰস ল'ব লাগে কৰ্দৈ ৰসৰ লগত মৌ মিহলাব লাগে মিহলাই 15 মিনিট লগালোঁ ধুই দিলোঁ চাফা হৈ গ'ল
dead cell bilako atori gol tar bisot ami koibo lage green mane tt oil tu ami jodi homan porimana pani logot mihalai pote mukhot logalu tar bisot ami jodi makeup kori khub dhuniya koi ulai jao tera pimples or somossa na thake ar pimples hoar amar bibhinno dhoron karon thakibo pare bikhek koi khadyo talika kahon ami khub dhuniya koi khodai mane maintain koribo lage jehetu ami fast food khale amar dandruff hoy ama hokot huar eta energy thake aru amar jitu immune system hetu bor durbol hoi jay tar pholot amar ki hoy pimples ula sahay kore mane stomach level tu bahut mane durbol hoi jay he jetia amar pimples hoy pimples hua karone tak sadharonte ami khadyo talika khonot ami bikhek koi balanced diet etu e je bikhek koi phol mul heujia hak pasoli lai hak paleng hak enuka dhoron gajor enuka dhoron khadyo homu khabole ar proti dine ami jodi doi khau tetia amar ki hoy petot thoka jitu bikhapto jitu bacteria thake he bacteria tu mane mori jay aru notun bhal bacteria ta utpanno kore jitu amar jibur টক্সিন হম খাই দিয়াত সহায় করে গটিকে আমি ধরক রেগুলার আমি দই খালো বা মাঝে মাঝে আমি দই পানি খেনিও লগা তেতিয়া হলেও আপোনাৰ এনে ধৰণৰ সমস্যাটো কমি যাব পিম্পলছ নিশ্চয় আমি নিজৰ ডাইট চার্টটো মেইনটেইন কৰাটো খুবই প্ৰয়োজন আমি কথা পাতিম আৰু বহুতো কথা জানিম কিন্তু এখিনিতে ভানুবা বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এখিনিতে সময় হৈছে সমূহ বাণিজ্যিক বিৰতি বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিউটি বিসাত পুনৰ স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছো সৌন্দৰ্য বিশেষজ্ঞ ভানু শর্মাৰ হৈতে আৰু আপোনালোকেও অনুষ্ঠানটিত অংশ গ্ৰহণ কৰিব পাৰে দেই নকৰি হুনকালে আপোনাৰ সৌন্দৰ্যজনিত সমস্যাৰ হৈতে আমালৈ ডায়েল কৰক আমাৰ নম্বৰ কেটা আপোনাৰ টিভি স্ক্ৰীণত ফ্ল্যাশ হৈ আছে এতিয়া হক বাইদ হৈতে আৰু বহুত কথা পাতো হয় প্ৰশ্নটা খুদিছিলু যে ঘন চুলিৰ বাবে আমি কি কৰিব পাৰো ঘন চুলি কাৰণে আমি খাদ্য খাবই লাগিব কাৰণ যেতিয়া গজুবাত পানী দিয়া হয় তেতিয়াহে গজুবা খুব লহপহকে বাঢ়ে গতিকে তাৰ কাৰণে আমি খাব লাগিব প্ৰথমতে যিটো আমাৰ গাজৰ পালেং শাক আৰু আমলখি এই তিনিওটা যদি আমি সিজাই সদায় যদি আমি স্যুপ হিচাপে খাওঁ তেতিয়াহ'লে আমাৰ কি হয় হেয়াৰ গ্ৰথটো খুব বেছি ভাল হয় আৰু ইভিনিং সদায় আমি এটা স্যুপ ল'ব লাগে স্যুপটো ল'লে কি হয় তাত অকণমান ভিনেগাৰ থাকে গতিকে ভিনেগাৰ খোৱাৰ ফলত আমাৰ কি হয় যিটো আমাৰ বডিৰ ভিতৰত টক্সিন থাকে সি আঁতৰি যোৱাত সহায় কৰে আমাৰ যিহেতু হজম শক্তিটো দুৰ্বল হয় তাক নিউট্ৰেলাইজ কৰে সেইকাৰণে আমি এনেধৰণে খাব লাগে সদায় আমি স্যুপটোৰ লগত অকণমান ভিনেগাৰ মিহলাই পেলাই খাব লাগে তেতিয়া আমাৰ হেয়াৰ গ্ৰথটো খুব বেছি ভাল হয় আৰু এটা কৰিব লাগে যোগাটো কৰিলে আমাৰ হেয়াৰ গ্ৰথটো খুব বেছি ভাল হয় ইয়াৰ উপৰিও আমি আৰু এটা আমি যদি ৰেগুলাৰলি খাওঁ বিশেষকৈ আমাৰ ঘৰতেই পোৱা যায় সাধাৰণতে মৌটো যদি খাওঁ মৌৰ লগত যদি আমি অকণমান ভিনেগাৰ মিহলাই সদায় ৰাতিপুৱা ৰেগুলাৰলি অলপ অলপ খাওঁ দুচামুচ তেতিয়াও আমাৰ হেলথটো ভালে ৰাখে হেয়াৰ গ্ৰথটো ভাল হয় আৰু চুলি গজাৰ কাৰণে আমি যিটো শ্বেম্পু ব্যৱহাৰ কৰোঁ সেই শ্বেম্পুটো সদায় ছালফেট ফ্ৰী হ'ব লাগে আৰু চুলিৰ গুৰিটো সদায় পৰিষ্কাৰ কৰি ৰাখিব পৰিষ্কাৰ কৰি ৰাখিলে কি হয় চুলিৰ উশাহ নিশাহ ল'ব পাৰে ব্ৰিডিংটো হয় মানে অক্সিজেন প্ৰবাহিত হয় যেতিয়া অক্সিজেন প্ৰবাহিত হয় তেতিয়া গ্ৰথটো ভাল হয় গতিকে সদায় স্কেল্পটো পৰিষ্কাৰ কৰি ৰাখিব লাগে গতিকে এইকেইটা কথাত মন দিব লাগে যদি ঘন চুলি যদি গৰাকী হ'বলৈ বিচাৰে হয় এতিয়া আহোঁ আমাৰ চুলিৰ যিটো আগ যিটো ফাটে বতৰৰ কাৰণে বা ধূলি বালিৰ কাৰণে সদায় বাহিৰলৈ ওলাই যোৱা যায় আৰু নিশ্চয় ধূলি বালিটো লাগেই গতিকে তেনে ক্ষেত্ৰত চুলিৰ আগ ফটা সাধাৰণতে এটা কমন প্ৰব্লেম সেইটো সকলোৰে গতিকে তেনে ক্ষেত্ৰত কি কৰিব পাৰে বিশেষকৈ যেতিয়া আমি ডিহাইড্ৰেট হৈ যাওঁ তাৰমানে আমি পানীৰ অভাৱ শৰীৰত যেতিয়া ঘটে তেতিয়া আমাৰ মানে চুলিখিনি খুব বেছি ড্ৰাই হৈ যায় আৰু খুব বেছি মই আগতেও কৈছোঁ ষ্ট্ৰেছ লেভেল বাঢ়িলে তাৰপিছত এনিমিয়া হ'লে তাৰপিছত আমাৰ খুব বেছি স্মকিং কৰিলে তাৰপিছত এলকহল এনেকুৱা ধৰণৰ খাদ্য খুব চাহ কফি খুব ঘনাই খাই থাকিলে তেতিয়া আমাৰ চুলিখিনি খুব বেছি সোনকালে ফাটে গতিকে সেই ফটাৰ কাৰণে আমি প্ৰথমতে ব্যৱহাৰ কৰিব লাগিব তাত কেমমাইল অইল বা ব্ৰাউন ৰাইচ অইল সেয়াও পোৱা যায় টিটি অইল তেনেকুৱা যদিও আমি বিশেষকৈ আমাৰ যিটো তেল আছে সেই তেলত আমি মিহলাই কৰিব পাৰোঁ যেনে তাৰ লগত কাঢ়িব তিল তেল আমি জানিম তেলৰ বিষয়ে আৰু বহুতো কথা জানিম পুনৰ ফোন কল এটা আহিছে হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে নমস্কাৰ মই সম্প্ৰীতি কৌশিকে কৈছোঁ গোলাঘাটৰ পৰা ক'ব কি জানিবলৈ বিচাৰিছে মই একচুৱেলি
নিশ্চয় আমি চুলিৰ কথা আলোচনা কৰি আছো, কওকচোন কি জানিবলৈ বিচাৰিছে? একচুৱেলি আজিকালিতো সকলোৱে ধৰক চুলি ষ্ট্ৰেটনিং কৰে, ময়ো তাৰ মাজতে এজনী, ময়ো চুলি ষ্ট্ৰেটনিং কৰো। কিন্তু ষ্ট্ৰেটনিং কৰাৰ পিছত মানে এইটো হয় ন, বহুত হেয়াৰফল হয়, মানুহে কয় যে স্পা কৰি থলে মানে বস্তুটো চুলিখিনি ভাল হৈ থাকে, কিন্তু চাবলৈ গ'লে অকল স্পা কৰিলেই চুলি ভাল হৈ নাথাকে, চুলিটো সৰাটো মানে সৰিয়ে থাকে আৰু অলপ ফ্ৰিজিও হৈ যায়। তো তাৰ কাৰণে কিবা এনেকুৱা ঘৰুৱা ৰেমিডি আছে নেকি? নিশ্চয়, খুব সুন্দৰ প্ৰশ্ন, খুব সুন্দৰ প্ৰশ্ন কৰিছে। বিশেষকৈ আজিকালি যিহেতু ষ্ট্ৰেট কৰে, ষ্ট্ৰেট কৰিলে কি হয়, আজিকালি ষ্ট্ৰেট স্মুথনিং, ৰিবণ্ডিং, হেয়াৰ কেৰাটিন ট্ৰিটমেণ্ট এনেকুৱা ধৰণৰ বেছি হয়, কাৰণ হেয়াৰ ষ্ট্ৰেট যেতিয়া কৰিব আপোনাৰ চুলি সৰিবই, গতিকে হেয়াৰ ষ্ট্ৰেট আজিকালি খুব বেছি কমি গৈছে, যথেষ্ট কমি গৈছে। তাৰ সলনি ৰিবণ্ডিং আৰু স্মুথনিং আৰু কেৰাটিন ট্ৰিটমেণ্ট খুব বেছি এতিয়া মানে ট্ৰেণ্ডত আছে বুলি ক'ব লাগিব, আৰু চুলিখিনিও কেতিয়াও আপোনাৰ বেয়া নহয়। যেতিয়া যিহেতু আপুনি হেয়াৰ ষ্ট্ৰেট কৰিছে, কৰাৰ পিছত আমি ঘৰুৱা ট্ৰিটমেণ্ট কৰিবলৈ হ'লে চুলিখিনি যেতিয়া আমাৰ ড্ৰাই হৈ যায়, কাৰণ খুব বেছি ষ্ট্ৰং কেমিকেল ব্যৱহাৰ কৰা হয়, যিটো আমাৰ চুলিৰ বণ্ড আছে, বণ্ডটো আমাৰ খোল খাই যায়, খোল খাই যোৱাৰ ফলত আমি তাক বিশেষ ধৰণৰ যত্ন ল'ব লাগে, তাক অন্ততঃ আমি খুব হাইড্ৰেট কৰি ৰাখিব লাগে। হাইড্ৰেট কৰি ৰাখিলে আপোনাৰ কেতিয়াও চুলি নসৰে। খুব ভাল কোম্পানীৰ আপুনি ষ্ট্ৰেটেনিং যদি কৰিব বিচাৰিছে, মই সদায় ছাজেষ্ট এটাই কৰোঁ, সদায় স্মুথনিং কৰিবলৈ আপুনি ঘৰতে যিটো আমাৰ গাখীৰৰ ক্ৰীম আছে, গাখীৰৰ ক্ৰীম ল'ব, কণীৰ আপুনি য়েল্ল' পাৰ্টটো আপুনি চাৰিটা ল'ব, তাৰ লগত আপুনি কেষ্টৰ অইল বা অলিভ অইল আপুনি মিহলাই পেলাই এটা খুব সুন্দৰ প্ৰলেপ বনাব। প্ৰলেপটো আমি যিহেতু মালপোৱা বনাওঁ, ঠিক তেনেধৰণৰ প্ৰলেপটো, থিকনেছটো সিমান হ'ব লাগে। তাৰপিছত গোটেই চুলিখিনি আপুনি খুব সুন্দৰকৈ লগাব, এটা শ্বাৱাৰ কেপ পিন্ধিব, শ্বাৱাৰ কেপটো পিন্ধি পেলাই আপুনি কিছু সময় অন্ততঃ 40 মিনিট ৰখাৰ পিছত সালফেট ফ্ৰী শ্বেম্পুৰ দ্বাৰা আপুনি শ্বেম্পু কৰিব, য'ত বেছি খাৰ নাথাকে। যিমানে আমাৰ শ্বেম্পুখিনিত ডিটাৰজেণ্ট থাকে সিমানে আমাৰ চুলিখিনি খুব বেছি ড্ৰাই হোৱাত সহায় কৰে, আৰু শ্বেম্পুৰ যিটো মলিকুলছসমূহ যেতিয়া আমাৰ চুলি গুৰিত থাকে তেতিয়া চুলি সৰিবলৈ লয়, গতিকে সেইকাৰণে আপুনি সদায় সালফেট ফ্ৰী শ্বেম্পু ব্যৱহাৰ কৰিব। কণ্ডিশ্যনাৰ অলপ হেভি ল'ব আৰু চেৰাম আপুনি নোলোৱাকৈ কেতিয়াও নাথাকিব, ৰেগুলাৰলি আপুনি ধুব পাৰে, আজিকালি ডেইলি শ্বেম্পুও কৰিব পাৰে, ঠিক তেনেধৰণৰ আপুনি শ্বেম্পু ব্যৱহাৰ কৰক। ইয়াৰ উপৰিও আপুনি পানীৰ মাত্ৰাটো বঢ়াই দিয়ক, পানীৰ মাত্ৰাৰ উপৰি চুপ, দাইল এনেকুৱা ধৰণৰ খাদ্যবিলাক খাব, টেঙাজাতীয় অলপ বেছি খাদ্য খাব যিটো চাইট্ৰাছজাতীয়, আৰু ইয়াৰ উপৰিও আপুনি যদি সম্ভৱ হয় ৰাতিপুৱা যদি আধা গিলাচ আপুনি যিটো এল'ভেৰা জুচটো আপুনি খাব পাৰে, নতুবা আপুনি যিটো ৱালনাটটো আপুনি যদি দুটা কৰি খায় তেতিয়া আপোনাৰ ড্ৰাইনেছটো কমি যাব, চুলিখিনি আপোনাৰ খুব নসৰাকৈ থাকিব, আৰু অকণমান ট্ৰিম কৰি ল'ব, এনেদৰে কৰি চাওক, খুব ভাল ফল পাব। নিশ্চয় আমি আশা কৰিছোঁ তেওঁ কৰিব বুলি। আমি আৰু বহুতো কথা পাতিম, তেল সম্পৰ্কে কথা পাতি আছিলোঁ, কিন্তু এইখিনিতে বিৰতি এটা পুনৰ লোৱাৰ সময় হৈছে। প্ৰিয় দৰ্শক, এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতি, বিৰতিৰ পিছতে উভতি আহিম, চাই থাকিব মাথুৰিমা। বিৰতিৰ পিছত মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ। অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ সৌন্দৰ্য বিশেষজ্ঞ ভানু শৰ্মাৰ সৈতে, আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ। হয় ভানুবা, আমি তেল সম্পৰ্কে কথা পাতি আছোঁ, কেনেকুৱা ধৰণৰ তেল ব্যৱহাৰ কৰিব লাগে আৰু তেলত আমি কি কি মিহলাব লাগে? আৰু স্পেচিয়েলি তেল লগালে মানুহৰ চুলি দীঘল নহয়, বহুতৰে ভুল ধাৰণা আছে, তেল লগালে খুব চুলিখিনি হাইড্ৰেট হৈ থাকে, স্মুথ হৈ থাকে, খুব শ্লিপাৰী হৈ থাকে, অৰ্থাৎ আমাৰ তেলে চুলিখিনিক অন্ততঃ কভাৰ এটা দিয়ে, কোটিং এটা দিয়ে। গতিকে স্পেচিয়েলি চুলিৰ কাৰণে তিল তেলটো খুব ভাল, অলিভ অইলটো খুব ভাল, কেষ্টৰ অইলটো ভাল, আৰু ইয়াৰ উপৰি কেনন অইল এটা আছে সেইটো ভাল, আৰু এতিয়া নতুন নতুন কিছুমান আমাৰ লেভেণ্ডাৰ অইল ওলাইছে সেই তেলবিলাকো ভাল, আৰ্গান অইলটো ভাল, এনেকুৱা ধৰণৰ অইলবিলাক মিক্সিং প্ৰপাৰ্টিবিলাক মানে বেলেগ বেলেগ হয়। চাপ'জ এতিয়া মোৰ চুলিখিনি খুব বেছি ড্ৰাই হয়, গতিকে মই তাত দিম কেষ্টৰ অইল, অলিভ অইল আৰু নাৰিকল তেল। তাৰ নাৰিকল তেলে দুইটা তেলক মানে ইকুৱেল কৰিব, কাৰণ দুইটা তেলে অলিভ অইল এণ্ড কেষ্টৰ অইল খুব হেভি হয়, হেভি হোৱাৰ কাৰণে আমি তাত নাৰিকল তেল দি দিম, নাৰিকল দি পেলাই লিকুইড হৈ যাব, তেতিয়া আমাৰ চুলিখিনি যেতিয়া আমি লগাই থৈ দিওঁ সেই চুলিখিনি আমাৰ খুব বেছি মানে স্মুথ হ'ব, ড্ৰাইনেছটো কমি যাব, আৰু সেই
তেলখিনি যদি অকণমান আমি কুহুমীয়া কৰি লওঁ, তাত কেইটামান তুলসী পাত দিওঁ, কেইটামান যদি নৰসিংহ পাত দিওঁ, অকণমান যদি নহৰু দিওঁ, দুফুটামান নহৰু, অকণমান আদা দিওঁ, নহৰু আদাই কি কৰে, আমাৰ চুলিৰ যিটো ডেনড্ৰফটো নহয় আৰু চুলি গুৰিটো খুব সুন্দৰকৈ পৰিষ্কাৰ কৰে, তাত বেক্টেৰিয়া হ'ব নোৱাৰে। অৰ্থাৎ আমাৰ কেতিয়াবা একজিমা হয়, সদায় এলোপেচিয়া হয়, সেয়া হোৱাৰ চান্সেছটো নাথাকে। সেইকাৰণে সেইখিনি যদি আমি মিশ্ৰণটো দি পেলাই অকণমান গৰম কৰি পেলাই তাত যিখিনি কলা হ'ব, মানে কম জুইত দিয়াৰ পিছত এই সামগ্ৰীখিনি দিয়াৰ পিছত অকণ ব্লেক কালাৰ হৈ যাব। ব্লেক কালাৰ সেইখিনি আমি উলিয়াই পেলাই দিব লাগে, বাকীখিনি আমি চেকি পেলাই থৈ দিব লাগে। আৰু সেইখিনি যদি আমি ব্যৱহাৰ কৰোঁ আমাৰ চুলি গ্ৰ'থটোও ভাল হয়, হেলডিও হয়। আৰু ইয়াৰ উপৰি আৰু এটা আমাৰ তেল আছে, স্পেচিয়েলি আজিকালি খুব বেছি যিহেতু আমাৰ মানুহতকৈ পলিউশ্যনটো খুব বেছি হৈছে, সেই পলিউশ্যনৰ কাৰণে আমি ট্ৰিটি অইলটো আমি সদায় স্কেল্পত যদি ৰেগুলাৰলি লগাওঁ তেতিয়াও আমাৰ খুব বেছি ভাল। নতুবা আমি ট্ৰিটি অইলটোও নাপাওঁ, যদি আমি এটা কাম কৰিব পাৰোঁ, যিটো আমি তেল ব্যৱহাৰ কৰোঁ সাধাৰণতে অলিভ অইল ব্যৱহাৰ কৰিলোঁ, অলিভ অইলৰ লগত নাৰিকল তেল সমান পৰিমাণত দিলোঁ, দিয়াৰ পিছত আমি তাত দিম আমি কেইটামান নিমপাত কেইটামান দিম, অকণমান চাহপাত দিম, চাহপাত দিয়াৰ উপৰিও আমি তাতে নাৰ্জী ফুলৰ যিটো আমাৰ পাত আছে তাৰে কেইটামান দি দিলোঁ, দি দিয়াৰ পিছত সেইখিনি গৰম কৰি আকৌ গকলা পৰি যাব, তাৰপিছত আমি সেইখিনি উলিয়াই থৈলোঁ। তেতিয়া আমাৰ সেইখিনি তেল যদি আমি চুলিত লগাওঁ তেতিয়া সেই চুলিখিনি ভাল নোহোৱাৰ কোনো প্ৰশ্নই নুঠে, মানে ইমান ভাল। কাৰণ নৰসিংহ পাতটো তাৰ লগত আমি খাবও লাগে, নৰসিংহ পাতটো খালে চুলি গ্ৰ'থটো খুব বেছি ভাল হয়, আমাৰ যিবোৰ ক'লা ক'লা দাগ পহুটৰ থাকে সেই দাগবিলাক অন্তত কমি থাকে, স্কিনখন স্মুথ হয়, যিটো ৰিংকলছটো কমি থাকে, গতিকে নৰসিংহ পাতটো আমাৰ খুব বেছি ব্যৱহাৰ কৰিব লাগে খাদ্যত। নিশ্চয় আজি বহুতো কথা জানিলোঁ আপোনাৰ পৰা চুলি সম্পৰ্কে আৰু বহুতো টিপছো পালোঁ। ধন্যবাদ, অনুষ্ঠানটিলৈ অহাৰ বাবে ধন্যবাদ জনাইছোঁ। আমাৰ হাতত সময় নাই, আজিলৈ বিদায় ল'ব লাগিব। প্ৰিয় দৰ্শক, এয়া আছিলে সৌন্দৰ্য বিশেষজ্ঞ ভানু শৰ্মা, আৰু ভানুবাৰ পৰা আপোনালোকেও বহুতো টিপছ সৌন্দৰ্যজনিত পালে বুলি আশা ৰাখিছোঁ। পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল। মই ৰেখাই এইখিনিতে সামৰণি মাৰিব লাগিব, আজিলৈ এইখিনিতে সামৰণি মাৰিছোঁ। ধন্যবাদ। মাধুৰিমা আগবঢ়ালে সানফ্ৰেছ ডেৰী হোৱাইটনাৰ, স্কেল্প প্লাছ শ্বেম্পু, লিয়া আগৰবত্তি, শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, টিভিএছ আপাচী আৰ টি আৰ আৰু চাইকেল পিয়'ৰ আগৰবত্তি।